हेलो एवरीवन, आज भिडियो सबको स्वागत जानसो। आम अलरेडी चैप्टर शेष हो गलगे, यूनिट्स एंड डायमेंशन जो पढ़ी आसोर शेष हो गलगे। खूब इजी चैप्टर आसे और कि खूब छुटी चैप्टर, खूब सोकाले शेष हो गल ना जान, बेसि शिकवल ना तक, सबे जाने सबे पारे एकदम इजी इजी आसने। तुम लोग गम पा के लगे इजी लगे ना टन लगे, तो जी नौ चैप्टर शेष हो जा पास आम आज पढ़ी यूनिट्स एंड डायमेंशन जी पढ़िल, यूनिट्स एंड मेजरमेंट जी पढ़िल, फिजिक्स नाइन्स प्रत्येक तक पढ़ लगे, प्रत्येक ब्रांच से जानव लगे यूनिट्स एंड मेजरमेंट्स ना जान। कारण यूनिट मेजरमेंट भी क्या अब फिजिक्स केमेस्ट्री बाकी थी, तो एक्सुअल फिजिक्स फिजिक्स स्टार्ट करी चैप्टर हल मजा लगे ये। तो मोशन ने स्ट्रेट लाइन तो पढ़ार आगते आम मोशन कि है जानी ला, मोशन मैं बेलेक् ना, मोशन मैं कि गति गई थका तो आम चम भल्क डेसक्रिप्शन तो चम भल्क डेफिनेशन तो चम। तो तार आगे मोशन तो पढ़ार आगे आम जी जो आज काइनेमेटिक्स और डायनेमिक्स यहाँ कि है चाय जैसे मोशन कौ जी गति गई थका बस्तर जी मोशन कौ जी गति गई थका बस्तर विषय पढ़ू तर आम दो ब्रांच पढ़ू आम ठीक है, दो ब्रांच थक तर फार्ष्ट हल काइनेमेटिक्स, सेकेंड हल डायनेमिक्स जी इतना लिखित आज। काइनेमेटिक्स क्या जी बस्तु गति बडी एटार गति डेसक्राइब कर बडी मोशन आसेटे डेसक्राइब कर मोशन तो डेसक्राइब कर मैंने कि मोशन तो डेसक्राइब कर गति बस डेसक्राइब करें कटाम बस्तु लगे आम जानव लगे कि भेलासिटी कि है स्पीड कि है भेलासिटी स्पीड मैं द्रुति बेग तरण एक्सेलरेशन सभी कथार सहयोग आम कि बस्तु गति गई थका बस्तु आम डेसक्राइब कर बोले इ बोले इ बोले पेन तो मैं दलिया दिल इ बोले 10 मीटर पर सेकेंड स्पीड गई आस बोले 10 मीटर पर सेकेंड स्पीड 10 मीटर पर सेकेंड बेगत ही गति गई है। तो ये कथा आम डेसक्राइब कर गए काइनेमेटिक्स आम लगे सभी बस्तु लगे भेलासिटी लगे एक्सेलरेशन लगे ये बस्तु लगे जीखि आम बस्तरे गति गई थका विषय बुझा इत की है बस्तु क्य गति आम विषय नाचा बस्तुटा गति विषय पढ़ीम है कि बस्तु क्य गति विषय आम चिंता नको सीट विचार बोले आम नाचा ठीक है। आम इतना पढ़ीम जो कार एखन इनके गति बल इनके गति आम इतना प्रश्न काइनेमेटिक्स प्रश्न नको जो बल तो क्य गति गम पासा बल तो क्य गति तर आन्सार क्या कल दलिया दी लगे निश्चय पेन तो जो मुफ कर पेन तो क्या दलिया दी लगे मैं पेन तो दलिया दूँ तैयार पेन तो मुफ कर निजे निजे तो मुफ नक। तो आम काइनेमेटिक्स आम प्रश्न नुसूँ जो पेन तो क्य गति बस्तु क्य मुफ कर बस्तु मोशन कि आज तर कस्ट तो विचार ना जा ठीक है। मोशन जो बस्तु जो गति तार विषय आलोचना कर तक के बुझा जाए गति बस्तु के बुझा जाए के लिखिले साधारण मन गम पा जो यू बस्तु गति विषय आम पढ़ी क्य गति तेल ना जाओ तमें कि फोर्स कथा नपढ़ आम ठीक है। तब आम डायनेमिक्स डायनेमिक्स मैं कि इतना कि है बस्तुटे गति जो डेसक्रिप्शन मोशन मोशन तो आम डेसक्राइब करमे तार लगते बस्तु क्य गति विषय आम चाह फोर्स कथा पढ़ी आम इतना बस्तु तो फोर्स दिले बस्तु मुफ कर ना जान कि फोर्स बस्तु मुफ कर कि फोर्स कि स्पीड बस्तु मुफ कर क्या पढ़ी एक ब्रांच फिजिक्स ब्रांच आम कजर विषय नपढ़ कि कारण बस्तु गति विषय आम नाचा ठीक है। जास्ट आम गति बस्तु विषय पढ़ी गति बस्तु आम के डेसक्राइब पारि विषय आम चाँव। तो काइनेमेटिक्स आज तुम लोग मोशन स्ट्रेट लाइन आम हरेखा स्ट्रेट लाइन डाल मुफ कर बस्तु विषय पढ़ी और सेकेंड आज मोशन इले प्लेन एन प्लेन एन समतल बस्तु गति विषय पढ़ीम कि तक क्य गति
সেই বিষয়ে আমি নকওঁ, ঠিক আছে? তারপর তোমালোক আহিব কি লজ অফ মোশন, তাত পড়িম আমি ফোর্সৰ কথা, বস্তুটা কিয় গতি কৰিছে আমি তা দেখিম, কিমান ফোর্স দিলে কিমান বল দিলে বস্তুটো গতি কৰিব, মই যদি বোর্ডখন খেলি থাকো বুঝতে পারছিল কিমান বোর্ডখন ফোর্স দিলে কিমান জোরে আছিলে, এই ওয়ালখন ভাঙি ইফালে পড়বগে, সেই বিষয়ে আমি পড়িম, গত লজ অফ মোশন পড়িম বা ওয়ার্ক এনার্জি পাওয়ার পড়িম, ইয়াত আমি নকো ফোর্সৰ কথা আমি ইয়াত নকো, সেই তেনেকে আমার দুটা ভাগত ভাগ করে থাকা আছে চেপ্টারবিলাক, ফার্স্ট কাইনেমেটিক্স, সেকেন্ড হেৰি ডাইনামিক্স, যত আমার ফোর্সৰ কথা পড়ে আর কাইনেমেটিক্স যত আমার ফোর্সৰ কথা নপড়ে, ঠিক আছে? তো মোশনের কথা পড়লো, মোশন তো দুটা ভাগত ভাগ করে থাকছে, মোশনের যে স্টাডি করে তার আমার দুটা ভাগত ভাগ করে থাকা আছে, সেইটা আমি শিকিলো। তো নেক্সট চাও, নেক্সট চাইলে আমার একদম ইজি টপিক এটা রেস্ট এন্ড মোশন, আমি মোশনের কথা তো অলরেডি অলপ কলোয়ে, মোশন তো কেন ভাগ করে থাকা আছে, কি কি পড়ে থাকা আছে, তথাপি আমি রেস্ট এন্ড মোশন মানে কি চাই লো, রেস্ট মানে কি, রেস্ট মানে বস্তুটা রয়ে থাকা, আর মোশন মানে কি বস্তুটা গতি করে থাকা, হয়ে গেল, কিনা আছে ডাউট, একদম ইজি কথা, রেস্ট মানে কি বস্তুটা রয়ে থাকা, আর মোশন মানে কি বস্তুটা গতি করে থাকা, কিন্তু ইয়াতে কিছু কথা আছে, ইয়াতে কিছু জানিবলিয়া কথা আছে, কি কথা আছে, রেস্ট বুলি যে কম, একটা এক্সাম্পল কৈছো, মই কি কৈ আছো, বাস এখনত গৈ আছো, মই বাস এখনত গৈ আছো, চুপ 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 গৈ আছো, মোৰ ওচৰতে আৰু এটা মানুহ থিয় হৈ আছে, বা চকী এখন বাছত বহি আছে চকীত, মই যদি মানুহটোৱে চাওঁ মানুহটো কি দেখিম, ৰৈ থকা দেখিম, দেখিমনে, কিন্তু বাছখনৰ বাহিৰত থকা মানুহ এটাই কি দেখিব, মানুহটোক গৈ থকা দেখিব, বাছখন যেতিয়া গৈ থকা দেখিব সেই মানুহটোকো গৈ থকা দেখিব, মোকো গৈ থকা দেখিব, তো মোৰ কাৰণে মই ভাবিম এই মানুহটো ৰৈ আছে, মই ভাবিম এই মানুহটো মোৰ লগতে বহি আছে, তই মানুহটো ৰৈ আছে, কাৰণ মই ৰৈ আছো, মানুহটো ৰৈ আছে, বাছখন বহি আছে, কিন্তু বাছখনৰ বাহিৰত থকা মানুহ এটাই, ৰাস্তা কিনাৰত থকা মানুহ এটাই কি দেখিব, বাছখন গৈ আছে লগতে বাছখনৰ লগতে মানুহটো গৈ আছে, তো তাৰ কাৰণে এই বস্তুটো কি হ'ল, গতি কৰি থকা হ'ল, মোশনত থকা হ'ল, কিন্তু মোৰ কাৰণে কি হ'ল, ৰৈ থকা হ'ল, তো যে এই ৰেষ্ট আৰু মোশন বুলি যে কৈছো, এইটো একচুৱেলি কি হয়, ডিপেণ্ড কৰে যে কোনে চাইছে বস্তুটো, ঠিক আছে, এইটো ডিপেণ্ড কৰে বস্তু কোনে চাইছে, এতিয়া মই কি কৰি আছো, মই ৰেষ্টত আছো নে মোশনত আছো, সবেই ক'ব মই ৰেষ্টত আছো, বহিম মই ৰেষ্টত আছো, ঠিক আছে, ৰৈ আছো মানে কি মই ৰেষ্টত আছো, মইতো মুখ কৰি থকা নাই, ৰৈ আছো, কিন্তু মইতো এনেকে ভাবো যে মই যদি মুখ এটা মানুহ যদি চন্দ্ৰৰ পৰা চাই, ঠিক আছে, এটা মানুহ যদি চন্দ্ৰৰ পৰাই মোক চাই কেনেকে চাব, চন্দ্ৰৰ পৰা যদি মোক চাবলৈ হয় যে এই মানুহটো ৰৈ আছে, আচ্ছা চন্দ্ৰ বুলি ক'লে ওপৰলৈ কিয় চাইছো মই, ঠিক আছে, মই চন্দ্ৰলৈ চাইছো কি ওপৰলৈ চাইছো, ঠিক আছে, চন্দ্ৰত বেলেগ, চাপ'জ মই ইয়াত থিয় হৈ আছো আৰু তোমালোকে ক'ত আছা চন্দ্ৰত আছে, তোমালোকে ক'ত আছা চন্দ্ৰত আছা, মই তোমালোকক চাবলৈ এনেকৈ ওপৰলৈ চাম, সেইটো মই পোহৰ ল'ৰাটো বা ছোৱালীজনী, তোমালোকে মোক চাবলৈ কেনেকৈ চাবা, তললৈ চাবা নে ওপৰলৈ চাবা, সেইটো এটা কুৱেশ্যন, সেইটো মই এনচাৰটো নহয়, তোমাক নিজে ভাবিবা, মই যদি তোমালোকক চাওঁ মই কি চাম, পৃথিৱীৰ পৰা চন্দ্ৰলৈ চালে নেকি ওপৰলৈ চাম, আৰু চন্দ্ৰ পৰা যদি তোমালোকে পৃথিৱীলৈ চোৱা এনেকৈ চাবা নে এনেকৈ চাবা, কোনফালে মোক কৈ চাবা, সেইটো নিজে ভাবি পিনি ভাবিবা আৰু গ্ৰুপত মোক ক'বা কি হয় কোনফালে চাব লাগিব, ঠিক আছে, মই এতিয়া কি ক'লো, মই এতিয়া কি ক'লো যে মই পৃথিৱীত এনেকৈ থিয় হৈ আছো আৰামছে, একদম হিলাৰ পেলাই নাই, একদম নিজৰ জেগাত থিয় হৈ আছো, মই নিদিলোঁ ইয়াৰ পৰা, যি হওক ভূমিকম্প হওক বানপানী হওক যিয়ে নহওক মই ইয়াতে থিয় হৈ থাকিম, তোমালোকক কি ক'লো, তোমালোক কোনোবাই কি কৰিলা, চন্দ্ৰৰ পৰা মোক চাই আছা, ঠিক আছে, চন্দ্ৰৰ পৰা মোক এনেকৈ চাই আছা, দেখিলা নেকি ছাৰ ৰৈ আছে নে গৈ আছে, যিহেতু পৃথিৱীখন গৈ আছে চন্দ্ৰটো মুভ কৰি আছে, তো মোক দেখি কি দেখিবা, তোমালোকে পৃথিৱীখন গৈ আছে তো ছাৰটো ৰৈ থকা নাই, ছাৰটো গৈ আছে, নহয় জানো, তো পৃথিৱীত থকা মানুহ এটাৰ কাৰণে মই কি হৈ আছো, বা আৰ্থত থকা মানুহ এটাৰ কাৰণে কি মই ৰৈ আছো, মই মুভ কৰা নাই, কিন্তু মোক যদি কোনোবাই চন্দ্ৰৰ পৰা চায়, চন্দ্ৰৰ পৰা যদি মোক চায় এনেকে কি দেখিব, মই গৈ থকা দেখিব, গম পাইছা, মই গৈ থকা দেখিব, গতিকে মই যে কৈছো মই ৰৈ আছো, কাৰ সাপেক্ষে ৰৈ আছো, মই এই বোৰ্ডখনৰ সাপেক্ষে ৰৈ আছো, এই ৱালখনৰ সাপেক্ষে ৰৈ আছো, কিন্তু বেলেগ এটা
জেগাৰ পৰা যদি মোক চাই মানে চন্দ্ৰৰ পৰা যদি মোক চাই মোক কি দেখিব গৈ থকা দেখিব গতিকে আমি এটা বস্তু ৰৈ আছেনে গৈ আছে একজেক্টলি এবছলুটলি ক'ব নোৱাৰোঁ যে ই ৰৈ আছে বা ই গৈ আছে ঠিক আছে আৰু এটা এক্সাম্পল কওঁ চাপ'জ বাছ এখনত তোমালৈ গৈ আছা ঠিক আছে বাছ এখনত তোমালৈ গৈ আছা তাত কি সোমাই গ'ল টেৰিষ্ট তোমাৰ গ'ল উগ্ৰপতি সোমাই গ'ল বন্দুক দেখালে কয় কৈ আপুনি জেগা চেনি নিলেগা কি বুলি ক'লে কৈ আপুনি জেগা চেনি তো চবেই ভয় খাবি থৈ আছে কোনো নিজৰ জেগাৰ পৰা ৰৈ থকা নাই অচল কোনো নিজৰ জেগাৰ পৰা হিলা নাই নহ'লে গুলী মাৰিব চবেই এনেকৈ থিয় হৈ আছে ঠিক আছে এতিয়া টেৰিষ্টজনৰ সাপেক্ষে বা উগ্ৰপন্থীটোৰ সাপেক্ষে কি হৈ আছে তোমালোকে চবেই স্থিৰ অৱস্থাত আছা ৰৈ আছা কিন্তু বাহিৰত থকা মানুহৰ কাৰণে যিটো বাছখন গৈ থকা দেখিছে তাৰ কাৰণে টেৰিষ্টো ৰৈ থকা নাই আৰু তোমালোকৰো ৰৈ থকা নাই চবেই গতি কৰি আছে ঠিক আছে তো সেইটো হ'ল কথাটো যে ৰেষ্ট এণ্ড মোশ্যন বুলি যেতিয়া ক'লোঁ আমি সেইটো আমি এবছলিউট ৰেষ্টত আছে নে এবছলিউট মোশ্যন আছে আমি কেতিয়া ক'ব নোৱাৰোঁ কাৰণ কোনো এটা বস্তুৱেই ৰৈ নাথাকে বেলেগ এটা সাপেক্ষে যদি আমি চাওঁ ই গতি কৰি থাকিবই মই যদি কওঁ মই ৰৈ আছোঁ ইয়াত থকা মনৰ কাৰণে সঁচা কথা মই ৰৈ আছোঁ তাৰ সাপেক্ষে ৰৈ আছোঁ মই কিন্তু চন্দ্ৰটোৰ সাপেক্ষে মৰি থকা নাই গম পাইছানে তো ইয়াতে এটা কনচেপ্ট আহিলে কি ফ্ৰেম অফ ৰেফাৰেঞ্চৰ কনচেপ্ট আহিলে ইয়াতে আমাৰ কনচেপ্ট আহিলে কি ফ্ৰেম অফ ৰেফাৰেঞ্চ ফ্ৰেম অফ ৰেফাৰেঞ্চ কি হয় কোনোবা এটা বস্তুৰ কোনোবা এটা পাৰ্টিকুলাৰ কোনোবা এটা পাৰ্টিকুলাৰ পজিশ্যনো দেখাবলৈ ইউজ কৰা হয় ফ্ৰেম অফ ৰেফাৰেঞ্চ ঠিক আছে ফ্ৰেম অফ ৰেফাৰেঞ্চ মানে ভয় খাবলৈ বেলেগ একো বস্তু নাই আৰু বেছি ডিটেইলছ তোমালোকৰ নাই এইটোৱে বুজিম যে ফ্ৰেম অফ ৰেফাৰেঞ্চ মানে কি এটা ফিক্সড বস্তু যাৰ সাপেক্ষে তুলনা কৰা হয় যে বস্তুটো গৈ আছে ৰৈ আছে ঠিক আছে ফ্ৰেম অফ ৰেফাৰেঞ্চ ৱৰ্ডটো বাদ দিয়া মই ক'লোঁ কি এই বৰ্ডখন বৰ্ডখন মই এটা ষ্টেণ্ডাৰ্ড বস্তু বুলি ধৰি ল'লোঁ আৰু ইয়াৰ সাপেক্ষে তুলনা কৰিম চবকে যদি মই এনেকৈ গৈ আছোঁ তো বৰ্ডখন সাপেক্ষে কি হৈ আছে মই মোচনত আছোঁ যদি মই ৰৈ আছোঁ এই বৰ্ডখন সাপেক্ষে কি হয় মই ৰৈ আছোঁ ঠিক আছে সেইটো সেইটো আহিবি বৰ্ডখনকে আমি ৰিপ্লেচ কৰিছোঁ দিয়া ফ্ৰেম অফ ৰেফাৰেঞ্চ ঠিক আছে ফ্ৰেম অফ ৰেফাৰেঞ্চ কেতিয়াবা গতি কৰি দিব পাৰে ৰৈ থাকিব পাৰে সেইটো ডিপেণ্ড কৰিব কিন্তু আমি সেইখিনি কথা জানো ডিটেইলছত ঠিক আছে আমি এইটো শিকিম যে ফ্ৰেম অফ ৰেফাৰেঞ্চ এনেকুৱা এটা বস্তু তিনিটা কোঅৰ্ডিনেট এক্স ৱাই আৰু জেড ঠিক আছে এক্স ৱাই জেড তিনিটা কোঅৰ্ডিনেট যাৰ সাপেক্ষে কোনোবা এটা বস্তু গতি কৰি আছে ৰৈ আছে আৰু গতি কৰি থকা ধৰ্মবিলাক বা ৰৈ থকা ধৰ্মবিলাক আমি ডেছক্ৰাইব কৰে কি আমাৰ এই ফ্ৰেম অফ ৰেফাৰেঞ্চৰ হ'লে নহয় জানো এতিয়া বস্তু এটা গতি কৰে বুলি কেতিয়া ক'ব আমি ফ্ৰেম অফ ৰেফাৰেঞ্চ আছে তিনিটা লেক্সিছ আছে তিনিটা লক্ষ্য আছে এক্স ৱাই জেড থ্ৰী ডি বুজাইছোঁ থ্ৰী ডাইমেনশ্যন বুজাইছোঁ সেইকাৰণে তিনিটা লক্ষ্য দিছোঁ তো ইয়াত যদি মই টাইমৰ লগত সংযোগ কৰিলোঁ ঠিক আছে ইয়াত যদি বস্তু এটা চাপোজ ৰৈ আছিলে ইয়াত আছে বস্তু এটা হ'লনে ইয়াত আমাৰ বস্তু এটা আছিলে পজিশ্যনটো কথা কৈছোঁ ইয়াৰ বস্তুৰ পজিশ্যন কি সেই পইণ্টটো তো অলপ টাইমৰ পাছত যেতিয়া আমি টাইমৰ কথাটো কৰিলোঁ অলপ টাইমৰ পিছত যদি বস্তুটো ইয়াত নাথাকিবি যদি ইয়াত পাইগৈ আমি কি ক'ম যে বস্তুটোৱে গতি কৰি আছে এই ফ্ৰেমৰ ৰেফাৰেঞ্চটো আপেক্ষে গতি কৰি আছে তোমালোকে যদি বেছিকৈ টান লাগিছে ফ্ৰেমৰ ৰেফাৰেঞ্চটো একচুৱেলি আমাৰ অনলাইনত বুজোৱা বস্তু নহয় এইবিলাক ভিডিঅ' চাই চাই যেতিয়া ক্লাছ ষ্টাৰ্ট হ'ব সম্ভৱ একেহে ক্লাছ ষ্টাৰ্ট হ'ব হ'লে বহুত ভাল কথা তেতিয়া আমি ক্লাছত আকৌ ডিছকাছ কৰিম এইবিলাক কিন্তু বৰ্তমানৰ কাৰণে এনেকৈ বুজি থোৱা যে ফ্ৰেমৰ ৰেফাৰেঞ্চ এনেকুৱা এটা ষ্টেণ্ডাৰ্ড বস্তু যাৰ লগত তুলনা কৰা হয় বেলেগ বেলেগ বস্তু গতি কৰি ৰৈ আছে যদি ফ্ৰেম অফ ৰেফাৰেঞ্চৰ সাপেক্ষে বস্তুটো ৰৈ আছে তেনেহ'লে আমি কওঁ যে ৰৈ আছে আৰু ফ্ৰেম অফ ৰেফাৰেঞ্চৰ সাপেক্ষে যদি বস্তুটো গতি কৰি আছে আমি কওঁ যে বস্তুটো গতি কৰি আছে বেলেগ একো কথা নহয় ঠিক আছে একদম ইজি কথা তো ইয়াত আমাৰ যিটো চেটাৰ এই চেটাৰ মোশ্যন ষ্ট্ৰেট লাইন হওক মোশ্যন প্লেন হওক এই ফ্ৰেমৰ ৰেফাৰেঞ্চটো আমাৰ অলৰেডি চুজ কৰি থোৱা আছে অলৰেডি কৈ থোৱা আছে ফ্ৰেমৰ ৰেফাৰেঞ্চটো কি বাৰে বাৰে আমি ফ্ৰেমৰ ৰেফাৰেঞ্চ ৱৰ্ডটো ইউজ কৰি নাথাকোঁ ঠিক আছে বাৰে বাৰে আমি ফ্ৰেমৰ ৰেফাৰেঞ্চৰ ইয়াতে যি নাম ল'লোঁ এইটো ভিতৰতে আমি ফ্ৰেমৰ ৰেফাৰেঞ্চৰ যি নাম ল'লোঁ আৰু ফ্ৰেমৰ ৰেফাৰেঞ্চ আমি নাম নলওঁ ঠিক আছে যেতিয়া বস্তুটোৱে গতি কৰি থকা বুলি ক'ম আমি পৃথিৱীখনকে ফ্ৰেমৰ ৰেফাৰেঞ্চ বুলি ধৰি লোৱা হৈছে এই চেপ্টাৰটো ঠিক আছে বেলেগ বেলেগ কণ্ডিশ্যনত বেলেগ বেলেগ অৱস্থা হ'ব পাৰে তো মই যেতিয়া ক'ম যে মই দৌৰি আছোঁ মই গতি কৰি আছোঁ চাপ'জ এইটো এটা ৰাস্তা এই ৰাস্তাখন বাছ এখন গৈ আছে ঠিক আছে তো ইয়াত ফ্ৰেম অফ ৰেফাৰেঞ্চ যেতিয়া গৈ আছে বুলি কৈছে ইয়াত ফ্ৰেম অফ ৰেফাৰেঞ্চ কি হ'ব ৰাস্তাটো ফ্ৰেম অফ ৰেফাৰেঞ্চ হ'ব বা ৰাস্তাটোৰ কাষত থৈ থকা গছজোপা ফ্ৰেম অফ ৰেফাৰেঞ্চ হ'ব যিটো স্থিৰ অৱস্থাত আছে নহয় জানো তো মই যদি কওঁ মই বাছখনৰ ভিতৰত সোমাই আছোঁ আৰু মোৰ হাতে মোৰ ওচৰত মানুহ এটা ৰৈ আছে
মৌ বাস্কনৰ ভিতৰত ৰৈ আছো, মোৰ ওচৰত মানুহ এটা বাস্কনৰ ভিতৰতে ৰৈ আছে, তেতিয়া মই যেতিয়া ক'লো যে ৰৈ আছে, তেতিয়া মই ফ্ৰেমৰ ৰেফাৰেঞ্চ কি বুজালো, বাছখনক বুজালো ফ্ৰেমৰ ৰেফাৰেঞ্চ, ঠিক আছে। তো এইবিলাক কথা আহিলে যে ফ্ৰেমৰ ৰেফাৰেঞ্চ চুজ কৰাটো কথা, ফ্ৰেমৰ ৰেফাৰেঞ্চ ধৰি লোৱাটো কথা। তো ইয়াত চেপ্টাৰটোত আমাৰ বেলেগ বেলেগকৈ ধৰিবলৈ দৰকাৰ নাই, চেপ্টাৰটো আকৌ বাইৰে ক'ব দৰকাৰ নাই যে এইটো ফ্ৰেমৰ ৰেফাৰেঞ্চ, সেইটো ফ্ৰেমৰ ৰেফাৰেঞ্চ, আমি নিজে বুজিবাম ফ্ৰেমৰ ৰেফাৰেঞ্চ এটা আগ্ৰহী পোৱা হৈছে, ঠিক আছে। তো এইটো হ'ল আমাৰ ৰেষ্ট এণ্ড মোশ্যনৰ কথা। তো আমি যেতিয়া ৰেষ্টৰ আমি ডেফিনেশ্যন দিম, আমি কি বুলি ভাবিছিলো যে বস্তু এটাই ৰৈ থকা বুজায় উইথ ৰেচপেক্ট টু ইটছ চাৰাউণ্ডিংছ, ইয়াৰ চাৰিওকাষৰ বস্তুটোৰ সাপেক্ষে ৰৈ থকা বুজাব। আমি ডাইৰেক্ট কৰি দিওঁ যে ৰৈ থকা বস্তু এটা ৰেষ্ট বুলি কয়, বা গতি কৰি থকা বস্তু এটা মোশ্যন মোশ্যনত থকা বুলি কয়। আমি গতি কৰি থকা বুলি কেতিয়া কম, উইথ ৰেচপেক্ট টু ইটছ চাৰাউণ্ডিংছ বুলি সেই ৱৰ্ডটো ইউজ কৰিব লাগিব। আমি ক্লাছ নাইনত বা ক্লাছ সৰুতে আমি পঢ়ি আহিলোঁ যে ৰেষ্ট কি হয়, মোশ্যন কি হয়, কিন্তু আমি এতিয়া ডেফিনেশ্যন অলপ বেলেগকৈ দিম, কাৰণ আমি গম পালোঁ যে এবছলিউট ৰেষ্ট আৰু এবছলিউট মোশ্যন বুলি আমাৰ একো বস্তু নাথাকে। বস্তু এটা যদি মোৰ সাপেক্ষে ৰৈ থাকে, সেই বস্তু আকৌ বেলেগ এজন মানুহৰ সাপেক্ষে গৈ থকা বুজাব পাৰে, নহয় জানো? ইয়াত আমাৰ এইবিলাক কথা আহিছে, ৰেষ্ট এণ্ড মোশ্যনটো ক্লিয়াৰ বুলি মই ধৰি লৈছোঁ। নেক্সট আমি চাওঁ নেক্সট টপিকটো কি আছে। এতিয়া আমি মোশ্যনৰ টাইপকেইটা চাওঁ, মোশ্যনটো আমাৰ কি কি টাইপত ভাগ কৰি থকা আছে, ঠিক আছে। মোশ্যনটো ষ্টাডি দুটা টাইপ আমি কৰিলোঁ, কাইনেমেটিক্স আৰু ডাইনামিক্স। এতিয়া সেইটো সেইটো টাইপ যে আছে, সেইটো মোশ্যনৰ কি হয়, ষ্টাডি টাইপ। মোশ্যনৰ আমি কেনেধৰণে ষ্টাডি কৰিব পাৰোঁ, এতিয়া মোশ্যনৰ টাইপকেইটা চাই লওঁ, মোশ্যন আমাৰ কেনেকুৱা কেনেকুৱা ধৰণৰ হ'ব পাৰে। তো মোশ্যন কেনেকুৱা কেনেকুৱা ধৰণৰ হ'ব পাৰে, ফাৰ্ষ্ট হ'ল আমাৰ কি, ট্ৰান্সলেটৰী মোশ্যন। ট্ৰান্সলেটৰী মোশ্যন কাক কয়, ট্ৰান্সলেটৰী মোশ্যন হ'ল এইটো, চাপ'জ এইটো কি হয়, মোৰ এটা মাৰ্কাৰ হয়, মাৰ্কাৰটো এনেকৈ মুভ কৰে, তাৰমানে এটা চাপ'জ মই মাৰ্কাৰটো ইয়াৰ লাগে মোৱা হওঁ, মাৰ্কাৰটো মাৰ্কাৰ হৈছেনে দেখিবলৈ হৈছে। তো মাৰ্কাৰটো যেতিয়া মই এনেকৈ মুভ কৰি আছে, মই মাৰ্কাৰটিকে ঠেলি দিলোঁ, মানে ফ'ৰ্চত এপ্লাই কৰিলোঁ, আৰু সেই ফ'ৰ্চটোৰ কথা আমি ইয়াত নপঢ়োঁ, কেলৈ নপঢ়োঁ, আমি কি পঢ়ি আছোঁ, কাইনেমেটিক্স পঢ়ি আছোঁ, ফ'ৰ্চটোৰ কথা আমি নপঢ়োঁ, ঠিক আছে। পাছত চাম এইবিলাক। তো এইটো যেতিয়া মুভ কৰি আছে, এইটো এনেকৈ গৈ আছে গৈ আছে গৈ আছে, এইডোখৰ পালেগৈ, পালে কেনে এইডোখৰ আমাৰ পাই গ'লগৈ, এইটো মোৰ হ'ল মাৰ্কাৰটো। তো ইয়াত কি হৈছে, যিটো মোৰ মাৰ্কাৰ আছিলে, মাৰ্কাৰটো মুভ কৰাৰ কাৰণে কি হ'ল, এই পইণ্টটোৰ ডিষ্টেঞ্চ যিমান, এটা পইণ্টৰ পৰা এই পইণ্টটোৰ ডিষ্টেঞ্চ যিমান আৰু এই পইণ্টটোৰ ডিষ্টেঞ্চ কিমান আকৌ সমান আমাৰ টাইমত, আমাৰ সমান সমান ডিষ্টেঞ্চ মুভ কৰিব লাগিব ইয়াৰ গোটেইকেইটা পাৰ্টিকুলাৰ। তাৰমানে এইটো ইয়াত আছিলে, এইডোখৰ পৰা এইডোখৰলৈ পাওঁতে যিমান টাইম লাগিলে, এইডোখৰ মানে এই মই নিটটো কথা কৈছোঁ, এই নিটটো ইয়াৰ পৰা ইয়াত পাওঁতে যিমান টাইম লাগিলে, এই তলৰডোখৰো ইয়াৰ পৰা ইয়ালৈ পাবলৈ আমাৰ সমান টাইমেই লাগিব লাগিব। তেতিয়া কি কয় আমাৰ ট্ৰান্সলেটৰী মোশ্যন। ট্ৰান্সলেটৰী মোশ্যন মানে কি, ইয়াৰ প্ৰত্যেকটো পাৰ্টিকুল, ইয়াৰ প্ৰত্যেকটো অংশ মুভ কৰিবলৈ আমাৰ সমান টাইম লাগিব লাগিব, সেইটো কয় আমাৰ ট্ৰান্সলেটৰী মোশ্যন। তাৰমানে কি, বস্তুটো ঘূৰি যাব লাগিব, চিম্পল কথা ক'ব লাগিব, বস্তুটো চিধা চিধা যাব লাগিব, ঠিক আছে। বস্তুটো ঘূৰি যাব লাগিব, চিধা চিধা মানে মই ৰাস্তাটো চিধা চিধা কোৱা নাই, বস্তুটো চিধাই গৈছে, বস্তু এনেকৈ ঘূৰি ঘূৰি গ'লে নহ'ব, বস্তুটো কি চিধাকৈ যাব লাগিব। এই ৰাস্তা এই ৰাস্তাটো চিধা হ'ব পাৰে বা এনেকৈ বেকআপ হ'ব পাৰে, মই ৰাস্তাটোৰ কথা কোৱা নাই, মই ৰাস্তাটোৰ কথা কোৱা নাই, মই কি কৈছোঁ যে বস্তুটো চিধাকৈ যাব লাগিব, সেইটো কোৱা হয় আমাৰ কি, ট্ৰান্সলেটৰী মোশ্যন, ঠিক আছে। ট্ৰান্সলেটৰী মোশ্যন বুলি কি বুলি, যে এই নিটটোক ইয়াৰ পৰা ইয়ালৈ পাওঁতে যিমান টাইম লাগিব লাগিব, এইটো ইয়াৰ পৰা ইয়ালৈ পাওঁতে সময় টাইম লাগিব লাগিব, সেইটো হয় আমাৰ কি, ট্ৰান্সলেটৰী মোশ্যন। ট্ৰান্সলেটৰী মোশ্যনক আকৌ আমাৰ দুটা ভাগত ভাগ কৰি থোৱা আছে, এইটো ৰেক্টিলিনিয়াৰ আৰু কাৰ্ভিলিনিয়াৰ। ৰেক্টিলিনিয়াৰ মোশ্যন কি কাক কয়, এইটো যেতিয়া যিটো বস্তু মুভ কৰিছে, যিটো বস্তু মোশ্যনত আছে, সেই বস্তু যদি ষ্ট্ৰেইট লাইনত যায় বা পেৰেলি যায়, তাক কি কোৱা হয়, আমাৰ ৰেক্টিলিনিয়াৰ মোশ্যন। আৰু কাৰ্ভিলিনিয়াৰ কি, যদি ৰাস্তাটো বেগ কাৰ্ভিলিয়াৰ কোনো ৰাস্তাটো জাষ্ট বেকা, বস্তুটো ৰাস্তাটো বেগ কাৰ্ভিলিয়াৰ কোনো ৰাস্তাটো জাষ্ট বেকা, বস্তুটো এনেকৈ নাহি আমাক এনেকৈ আহিল, এনেকৈ আহিলে যেনিবা, সেইটো ৰাস্তাটো বেকা, ৰাস্তাটো এনেকৈ বেকা হৈ গ'লগৈ, সেইটো আমাৰ কি, কাৰ্ভিলিনিয়াৰ মোশ্যন, ঠিক আছে। নেক্সট আহিলে কি, ৰোটেটৰী মোশ্যন। ৰোটেটৰী মোশ্যন কাক কয়, এইটো মোশ্যনটো হ'লে হ'বলৈ কি হ'ব লাগিব, এইটো বস্তুটোৱে মুভ কৰিব, বস্তুটোৱে মুভ কৰিব, কিন্তু তাৰ এটা নিৰ্দিষ্ট জেগাৰ পৰা তাৰ ডিষ্টেঞ্চটো সদায় সমান থাকিব। তাৰমানে কি, মই ইয়াক এটা ফিক্স পইণ্ট ধৰি ধৰিলোঁ, ঠিক আছে, এইটো এটা ফিক্স পইণ্ট,
তো ইয়াত যদি বস্তুটো ঘূৰি থাকে, মোৰ পেনটো যদি এনেকে এনেকে ঘূৰি থাকে, এইটো কি আছে? মোচনত আছে, নাই জানো? এইটো কি আছে? আমাৰ মোচনত আছে। ইয়াত মোচনত থাকোঁতে কি হৈছে, এই পেনটোৰ ডিষ্টেঞ্চটো সদায় চিম, ইয়াৰ পৰা সদায় চিম। যদিও মোচনত আছে, এই ফিক্স পইণ্টটোৰ পৰা যদি চাৰ্কুলাৰ পাথটো মুভ কৰি থাকে, আমাৰ গোলাকাৰ যদি ৰাস্তা এটা ঘূৰি থাকে, ই কেন্দ্ৰটোৰ পৰা কি হয়, পেইনটোৰ ডিষ্টেঞ্চটো, পেইনটোৰ দূৰত্বটো আমাৰ কেন্দ্ৰটোৰ পৰা কি হ'ব, আমাৰ সদায় সমান থাকিব। যদিও ই গতি কৰি আছে, যদিও ই গতি কৰি আছে, কি হয়, ইয়াৰ দূৰত্বটো এটা ফিক্স পইণ্ট, যিকোনো এটা বিন্দুৰ পৰা সদায় সমান। তাৰমানে কথাটা ক'লে আমি ট্ৰান্সলেটৰি মোচন মানে এইটো মোচন ট্ৰান্সলেটৰি, ঠিক আছে, আৰু ৰোটেটৰি মোচন মানে এইটো বুজি নোপোৱা কিবা এটা পঢ়ি পিনি বুজি পোৱা, সেইবিলাক মনত ৰাখিবলৈ দিব নাই, মনত ৰাখিবা এই কনচেপ্টবিলাকহে, ঠিক আছে, মনত ৰাখিম কোনবিলাক, আমি তাৰ কনচেপ্টটো মনত ৰাখিম, তাৰ ইংলিছত কি লিখা আছে বহিব লাগিব আমাৰ জানিবলৈ দৰকাৰ নাই। প্ৰথম বছৰ মাৰ্কছ কম পাবা, একো প্ৰব্লেম নাই, ছেকেণ্ড ইয়াৰ আমাক ভালকে বুজি লোৱা, ছেকেণ্ড ইয়াৰ আৰু ভাল হ'ব তোমালোকৰ, ঠিক আছে। তো মুখস্থ কৰি আমি এজাষ্ট কনচেপ্টটো বুজিম চিম্পল ভাষাত। ট্ৰান্সলেটৰি মেচন মানে কি, এনেকে যোৱা য'ত আমাৰ বস্তু এনেকে ঘূৰি নাযায়, ঘূৰি যোৱাটো কি বুলি কয়, আমাৰ ৰোটেটিং মোচন। ঘূৰি থাকিলে কি হ'ব, এইটো যদি নিজৰ জেগাত ঘূৰি থাকে এনেকে কি হয়, ৰোটেটিং মোচন হ'ব, বা এনেকে এনেকে যদি ঘূৰি থাকে কি হয়, আমাৰ ৰোটেটিং মোচন। আৰু ট্ৰান্সলেটৰি মোচন মানে কি, চিধা চিধা যোৱা। তো আমাৰ এইটো চেপ্টাৰ কিছুমান বস্তু পিয়'ৰলি ট্ৰান্সলেটৰি নহয়, কিছুমান ৰোটেটিঙো নহয়, কিয় নহয়, শক্তিমান চাই পাইছা নেকি তোমালোকে, শক্তিমানে কেনেকৈ যায় জানে নেকি? শক্তি মানে কি, নিজৰ জেগাটো ঘূৰি থাকে আৰু এনেকৈও ঘূৰি থাকে, তো তাত ট্ৰান্সলেটৰি সোমাই আছে আৰু কি সোমাই আছে, ৰোটেটৰি মোচনো সোমাই আছে, দুয়োটাই সোমাই আছে। তো মানুহটো মানুহটো কেনেকৈ শক্তি মানে কেনেকৈ যায়, এনেকৈ এনেকৈ ঘূৰি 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 থাকে, ঘূৰি থাকে, আকৌ আগলৈও গৈ থাকে, এইটো এনেকৈ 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 গৈ থাকে, কেনিবা যাব লাগা, নিজৰ জেগাটো এনেকৈ ঘূৰি থাকে আৰু আগলৈও গৈ থাকে, নিজৰ জেগাত ঘূৰিও থাকে আৰু আগলৈও থাকে। তাৰমানে কি, ইয়াত ৰোটেটৰি মোচনো থাকে, ট্ৰান্সলেটৰি মোচনো থাকে, কিছুমান বস্তু আমাৰ ৰোটেটৰি থাকে, ট্ৰান্সলেটৰি থাকে, এই বিষয়ে আমি পাছত পঢ়িম। ৰোটেটৰি মোচন আমাৰ এটা চেপ্টাৰ আছে, এই বিষয়ে আমি তাত পঢ়িম যে কেনেকৈ কেনেকৈ কি হয় তাত, তাৰ মোচন যদি আপুনি এটাই বুলি। বা মই যদি এটা উদাহৰণ দিওঁ, এক ছেকেণ্ড, এইটো এনেকৈ আছে, ইয়াত মোৰ পেনটো কি হৈছে, তললৈ গুচি গৈছে, তলটো পেনটো কিয় তললৈ গুচি গৈছে, কি পেইণ্টটো, এই পেইণ্টটো তললৈ গুচি যাব নেকি, ই নিজৰ জেগাটো এনেকৈ ঘূৰিছে, কিন্তু এনেকৈ ঘূৰিলে আৰু তললৈও গ'ল, নহয় জানো, নিজৰ জেগাটো ঘূৰিলে আৰু তললৈও গ'ল, তাৰমানে কি, ৰোটেটৰি মোচনো হৈছে, ট্ৰান্সলেটৰি মোচনো হৈছে। কিন্তু এইটো চেপ্টাৰত আমি অকল পিয়'ৰ ট্ৰান্সলেটৰি মোচনৰ কথা কৈছোঁ, তাকো ৰেক্টিলিনিয়াৰ, ঠিক আছে, এইটো চেপ্টাৰত আমি এই ৰোটেটৰি মোচনৰ কথা আমি পাছত পঢ়িম, এতিয়া আমাৰ ৰোটেটৰি মোচন পঢ়িব পৰাকৈ হোৱা নাই, কেইবাটাও চেপ্টাৰ আছে মাজত, তাৰ পৰা আমি ৰোটেটৰি মোচন পঢ়িম, তাৰ বিষয়ে আমি চাম, ৰোটেট কৰা বস্তু এটা কেনেকৈ আমাৰ মোচন হয়, তাত কি কি লাগে আমাৰ, ঠিক আছে, সেইবিলাক চাম। আমি এতিয়া কি পঢ়িম, পিয়'ৰ ট্ৰান্সলেটৰি মোচন, তাত ৰোটেটৰি মোচন নাথাকে, ঠিক আছে, ৰেক্টিলিনিয়াৰ মোচন চাম, মানে ষ্ট্ৰেট লাইন এডাল মুভ কৰা আমাৰ মোচনটো চাম, এইটো চেপ্টাৰত, ঠিক আছে। তো বেছিকৈ নকওঁ, দীঘলীয়া নকওঁ, আজিলৈ ইমানেই, নেক্সট ভিডিঅ'টোত চাম আমি কি ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্ট কি হয়, ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্ট মানে পাৰ্থক্যটো জানাই তোমালোকে নিশ্চয়, ডিষ্টেঞ্চ মানে কি, যে যিটো পাথত গৈছে সেই পাথটো আমাৰ কিমান দীঘল, সেইটো পাথটো লেন্থ, আৰু ডিছপ্লেচমেণ্ট মানে কি, ইনিচিয়েল আৰু ফাইনেল পইণ্টটোৰ মাজত যিটো আমাৰ ইনিচিয়েল আৰু ফাইনেল পইণ্টৰ মাজত যিটো মিনিমাম লেন্থ, সেইটো হ'ল আমাৰ ডিছপ্লেচমেণ্ট, ডিছপ্লেচমেণ্ট হ'ল আমাৰ ভেক্টৰ কোৱাণ্টিটি, ডিষ্টেঞ্চ হ'ল আমাৰ স্কেলাৰ কোৱাণ্টিটি, এই বিষয়ে আমি পাছত ভিডিঅ'টো ভালকৈ আলোচনা কৰিম, আজিলৈ ইমানেই, কাৰণ তোমালোকে বেছি দীঘল হৈ গ'লে আমনিও পোৱা যায়, অলৰেডি দীঘল হ'লে অলপ, তো যি কি নহওক সেইখিনি বিষয়ে পাছত চাম, আৰু নেক্সট ভিডিঅ'টো পাৰিলে অকণমান দীঘলীয়া দীঘলীয়াকৈ কৰিবলৈ আমি চেষ্টা কৰিম, ঠিক আছে, আজিলৈ ইমানেই, থেংক ইউ।